আজি থাৰ্টি ছিক্স চাইজৰ ব্লাউজ এটা মই কাপোৰত কাটিং কৰি দেখুৱাম তাৰ বাবে আমাক লাগিব আশী চেণ্টিমিটাৰ কাপোৰ আৰু কাপোৰটো মই এনেদৰে দুভাছ কৰি লৈছোঁ প্ৰথমে আমি বেক পাৰ্টটো কাটিং কৰিম প্ৰথমে মই দীঘলটো জোখ লৈ লৈছোঁ বেক পাৰ্টটোৰ কাৰণে আমাক লাগিব দীঘলটো পোন্ধৰ ইঞ্চি গতিকে পোন্ধৰ ইঞ্চিত চিন এটা দি মই আচডাল এনেদৰে টানি ল'লোঁ তাৰপিছত আমি বাহুটোৰ জোখ ল'ব লাগিব বাহুটো ল'ব লাগিব পাঁচ ইঞ্চি এয়া পাঁচ ইঞ্চিত মই চিন এটা দি লৈছোঁ তাৰপিছত ডিঙিটোৰ কাৰণে আমি দুই ইঞ্চি ল'ব লাগিব এতিয়া সমানকৈ আচডাল টানি ল'ব লাগিব মই যিদৰে চিনবোৰ দিছোঁ আপোনালোকেও সেইদৰে দি যাব এতিয়া আমি হাতৰ জোখটো ল'ম হাতৰ জোখটোত মই ছয় ইঞ্চিত চিন দিছোঁ থাৰ্টি ছিক্স চাইজৰ ব্লাউজৰ কাৰণে আৰ্ম হোলটো ছয় ইঞ্চি দিলেই হৈ যায় ছয় ইঞ্চিত মই চিনটো দি পেলাই চিধাকৈ আচডাল টানি ল'লোঁ এতিয়া আনফালেও আচডাল টানি মই বক্স এটা বনাই ল'লোঁ ইয়াত দেখিছেনে এতিয়া ডিঙিটো আমি য'ত দুই চিন দিছিলোঁ তাৰ পৰা তললৈকে ছয় ইঞ্চি লৈছোঁ ছয় ইঞ্চিত দাগ এটা দি মই ডিঙিৰ ফালেও এটা বক্স বনাই ল'লোঁ এয়া সমানকৈ আঁচবোৰ টানি লোৱাৰ পিছত ডিঙিৰ আপোনালোকে চেপটো দি ল'ব মই ডিঙিটো বেক চাইডটো ছয় ইঞ্চি দিছোঁ আপোনালোকে সাত আঠ ন দহ যিমানলৈকে পাৰে দি ল'ব পাৰিব এতিয়া এইখিনিতে ল'লোঁ মই আঢ়ৈ ইঞ্চি আৰু আনফালেও ল'লোঁ আঢ়ৈ ইঞ্চি খিনি এই চুকটোত দিব লাগিব ডেৰ ইঞ্চি এতিয়া হাতখনৰ চেপটো আমি দি ল'ব লাগিব এয়া মই হাতৰ চেপটো দি লৈছোঁ এতিয়া আমি বুকুৰ জোখটো ল'ব লাগিব যিহেতু থাৰ্টি ছিক্স চাইজৰ ব্লাউজ হয় গতিকে থাৰ্টি ছিক্সক চাৰিৰে ভাগ কৰি দিলে আমি ন ইঞ্চি পাওঁ তাৰ লগত আমি দুই ইঞ্চি যোগ কৰিব লাগিব যিহেতু কেতিয়াবা ব্লাউজটো টাইট হৈ গ'লে আমি ঢিলা কৰি ল'ব পাৰোঁ ফিটিঙৰ জোখটো আপোনালোকে নত দিব তাৰপিছত এঘাৰত দিব এতিয়া আন এটা কথা কওঁ মই আপোনালোকক ডিঙিৰ জোখটো যিহেতু মই ছয় ইঞ্চিত দিছোঁ আপোনালোকে আঠ ন দহ এঘাৰ যিমানলৈকে পাৰে সিমানলৈকে দিব মই আঠ ইঞ্চিত দাগ এটা দি পেলাই পুনৰবাৰ দেখুৱাই দিছোঁ তলৰ পৰা ওপৰলৈ আঠ ইঞ্চিত মই আচডাল টানি দেখুৱাই দিলোঁ এই ব্লাউজটো এগৰাকী কাষ্টমাৰৰ হয় তেওঁ মোক বেক চাইডৰ ডিঙিটো ছয় ইঞ্চিত দিবলৈ কৈছে গতিকে মই ছয় ইঞ্চিত ঢাক দি লৈছোঁ আপোনালোকৰ সুবিধাৰ্থে মই আঠ ইঞ্চি দেখুৱাই দিলোঁ কঁকালটো হৈছে বয়ত্ৰিছ ইঞ্চি গতিকে বয়ত্ৰিছক চাৰিৰে ভাগ কৰিলে আমি আঠ ইঞ্চি পাওঁ তাৰপিছত আমি তিনি ইঞ্চি যোগ দিব লাগিব আঠ ইঞ্চিটো আমি ফিটিঙৰ কাৰণে আৰু তিনি ইঞ্চিটো এক ইঞ্চি প্লেটৰ কাৰণে আৰু দুই ইঞ্চি আমি মাৰ্জিনৰ কাৰণে অৰ্থাৎ কেতিয়াবা ব্লাউজটো টান হৈ গ'লে আমি ঢিলা কৰি ল'ব পাৰিম এতিয়া তলৰ আঠৰ পৰা ওপৰৰ নলৈকে আমি চিধাকৈ আচডাল টানি ললোঁ আৰু সিফালে এঘাৰৰ পৰা এঘাৰলৈ আচডাল টানি ললোঁ এতিয়া আমি ফিটিং লাইনৰ পৰা অৰ্থাৎ আঠত য'ত দাগ দিছিলোঁ তাৰ পৰা আমি চাৰে চাৰি ইঞ্চি ল'ব লাগিব আৰু ওপৰলৈ আমি চাৰে চাৰি ইঞ্চি ল'ব লাগিব এতিয়া আঁচবোৰ চিধা চিধিকৈ টানি ল'ব লাগিব তলৰ ফালে আমি আধা ইঞ্চি আৰু আধা ইঞ্চি ল'ব লাগিব অৰ্থাৎ এক ইঞ্চি এটা যে আমি বেছিকৈ লৈছিলোঁ এইখিনিতে মিলি যাব আমাৰ বেক চাইডটো ড্ৰয়িং কৰা হৈ গৈছে এতিয়া আমি কাটি ল'ব লাগিব মই যিধৰণে কাটি দেখুৱাইছোঁ আপোনালোকে সেই একেধৰণেই কাটিব কটাটো পাৰফেক্ট হ'লে আপোনালোকৰ চিলাইটো পাৰফেক্ট হয় এইখিনিতে এটা কথা কৈ থওঁ যে আপোনালোকে মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব মই ব্লাউজ কাটিঙৰ বহুতকেইটা ভিডিঅ' দি থোৱা আছে আৰু আগলৈও দি যাম টুৱেণ্টি এইট চাইজৰ পৰা ফৰ্টি টু চাইজলৈকে মই ড্ৰাফটিং কাটিং ষ্টিচিং সকলোখিনি দি যাম এয়া আমাৰ বেক চাইডটো ৰেডি হৈ গৈছে এতিয়া আমি ফ্ৰণ্ট চাইডটো কাটিম বেক পাৰ্টটো আমি ফ্ৰণ্টৰ ফালে অৰ্থাৎ যিখিনি কাপোৰত আমি ফ্ৰণ্ট চাইডটো কাটিম তাতে মই এনেদৰে বহুৱাই ল'লোঁ আৰু তলৰ ফালে এক ইঞ্চিত দাগ দি ল'লোঁ অৰ্থাৎ আমাৰ বেক চাইডটো আছিল পোন্ধৰ ইঞ্চি ফ্ৰণ্ট চাইডটো হ'ব ষোল্ল ইঞ্চি পোন্ধৰ আৰু ষোল্ল এই ব্লাউজটো যিহেতু ব্ৰাক আটাৰ হ'ব গতিকে আগফালে আমি মানে ফ্ৰণ্ট ছাইডটোত আমি এক ইঞ্চি এটা বঢ়াই ল'বই লাগিব অৰ্থাৎ ফ্ৰণ্ট ছাইডটো আমাৰ ডাঙৰ হয় এয়া ষোল্ল ইঞ্চিত মানে দাগ দি লৈ পেলাই কাপোৰটো আঁতৰাই থ'লোঁ এতিয়া আমি একেটা প্ৰচেছতে গোটেইখিনি চিণ্ডি ল'ব লাগিব এয়া বাহুটোৰ বাবে ল'লোঁ পাঁচ ইঞ্চি আৰু ডিঙিৰ কাৰণে ল'লোঁ দুই ইঞ্চি ডিঙিটো আমি ফ্ৰণ্টৰ ডিঙিটো আমি ছয় ইঞ্চি ৰাখিম ছয় চিন এটা দিলোঁ এতিয়া ওপৰৰ দুইৰ পৰা ছয় লৈ আঁচ এডাল টানি ল'লোঁ এনেদৰে আপোনালোকে বক্স বনাই বনাই ল'লে সুবিধা হয় এতিয়া হাতৰ জোখটো আমি ছয় ইঞ্চি ল'লোঁ বেক চাইডতো ছয় ইঞ্চি লৈছিলোঁ ফ্ৰণ্ট ছাইডতো ছয় ইঞ্চি লৈছোঁ ছয় ইঞ্চিত লৈ পেলাই আঁচবোৰ টানি টানি ল'লোঁ আৰু আমি বেক চাইডে যিদৰে আঢ়ৈ ইঞ্চি আঢ়ৈ ইঞ্চি দুইটা ছাইডে লৈছিলোঁ ইয়াতো ঠিক সেইদৰে মই এইখিনিতে ল'লোঁ আঢ়ৈ ইঞ্চি আৰু এইখিনিতে ল'লোঁ আঢ়ৈ ইঞ্চি এইখিনিতে অকণমান সলনি হ'ব এইখিনিতে বেক পাৰ্টত আমি ডেৰ ইঞ্চি ললোঁ লৈছিলোঁ এতিয়া ফ্ৰণ্টৰ ফালে আমি এক ইঞ্চি ল'ব লাগিব এতিয়া বুকুৰ জোখটো ল'ব লাগিব বুকুৰ জোখটো আমি কিমান পাইছিলোঁ ন ইঞ্চি আৰু দুই ইঞ্চি তাত যোগ কৰি আমি এঘাৰ ইঞ্চিত চেণ্ডি ল'লোঁ আনহাতে কঁকালৰ জোখটো আমি পাইছিলোঁ আঠ ইঞ্চি আৰু তিনি ইঞ্চি দি পেলাই আমি চেইনবোৰ দি দি ল'লোঁ এয়া আঠৰ পৰা আমি ওপৰৰ নলৈকে এনেদৰে আচডাল টানি ল'লোঁ আৰু তলত এঘাৰৰ পৰা এঘাৰলৈকে আচডাল টানি ল'লোঁ ডিঙিৰ শ্বেপটো আমি ৰাউণ্ড শ্বেপ দি ল'লোঁ এতিয়া আমি বেল্টৰ জোখটো ল'ব লাগিব থাৰ্টি ছিক্স চাইজৰ ব্লাউজৰ কাৰণে আমি ব্লে বেল্টৰ জোখটো ল'ব লাগিব বাৰ ইঞ্চি বাৰ ইঞ্চিত চিন এটা দি পেলাই চিধাকৈ আঁচডাল মই টানি ল'লোঁ তাৰপিছত আমি ল'ব লাগিব বাছ পইণ্টটো সকলোৰে বাছ পইণ্টটো বেলেগ বেলেগ হয় এই ব্লাউজটোৰ কাৰণে মই দহ ইঞ্চি লৈছোঁ দহ ইঞ্চিত চিন এটা দি পেলাই সমানকৈ আঁচ এডাল টানি ল'লোঁ এতিয়া আমি ব্ৰাটোৰ জোখ ল'ব লাগিব থাৰ্টি ছিক্স চাইজৰ ব্লাউজৰ কাৰণে ব্ৰাটো হ'ব আমাৰ ছয় ইঞ্চি এইখিনিতে আমি ল'ব লাগিব আঢ়ৈ ইঞ্চি আৰু এই হাতৰ এই কোনটোৰ পৰা ল'ব লাগিব আমি আঢ়ৈ ইঞ্চি এতিয়া ডিঙিত আমি দিয়া চিনটোৰ পৰা তলৰ ছয় ইঞ্চিলৈকে এনেদৰে আমি সংযোগ কৰি ল'ব লাগিব ব্ৰাটোৰ শ্বেপটো সুন্দৰকৈ হৈ গৈছে এতিয়া এইখিনিতে লেগি ল'ব লাগিব আমি এক ইঞ্চি আৰু ইয়াতে ল'ব লাগিব এনে তিনি ইঞ্চি ছয় ইঞ্চি ব্ৰাটো হয় তাৰে আধা আমি লৈছোঁ তিনি ইঞ্চি এতিয়া শ্বেপ এটা ধুনীয়াকৈ বনাই ল'লোঁ এয়া ব্ৰাছ শ্বেপটো আমাৰ সুন্দৰ হৈ গৈছে এয়া আমাৰ ড্ৰাফ্টিংটো সম্পূৰ্ণ হৈছে এতিয়া আমি ফ্ৰণ্ট পাৰ্টটো এনেদৰে কাটি ল'লোঁ মই যিধৰণে দেখাইছোঁ আপোনালোকে সেইধৰণে কাটি ল'ব প্ৰথমে আমি বেলডাল কাটি ল'ম এয়া বেলডাল মই কাটি লৈছোঁ তাৰপিছত আমি ব্ৰাটো কাটিম এই ব্ৰাটো কিন্তু আপোনালোকে ব্লাউজত এটেচ কৰিব নোৱাৰিব ই সৰু হৈ যাব গতিকে আমি এই ব্ৰাটো ডাঙৰকৈ উলিয়াই ল'ব লাগিব বেলেগ এখন কাপোৰত এয়া হৈ গৈছে এতিয়া হাতৰ ফালে কাটিম হাতৰ ফালে কাটি ললোঁ এইটো আমাৰ ব্ৰাহটো সৰু ব্ৰাহটো ইয়াকে মাজত যে চিন এটা দি লৈছিলোঁ তাতে আমি এতিয়া কাটি ললোঁ এতিয়া বেলেগকৈ এখন কাপোৰ লৈ পেলাই ইয়াতে আমি দুইটা পাৰ্ট বহুৱাই ল'ম ওপৰৰ পাৰ্টটো দিলোঁ তলৰ পাৰ্টটো দিলোঁ যি ধৰণে আছে সি একেধৰণে আমি আঁকি ল'ব লাগিব এয়া মই ওপৰৰ পাৰ্টটো একেধৰণে আঁকি ল'লোঁ বহুতে ব্লাউজ কাটিং কৰিব পাৰে কিন্তু ব্ৰাটো ভালকৈ উলিয়াব নাজানে কাৰণে আপোনালোকে এইটো ভিডিঅ' চাওক এই ব্ৰাটো এনেদৰে উলিয়ালে একদম পাৰফেক্ট হয় এতিয়া তলৰ ফালে আমি ল'লোঁ এক ইঞ্চি আৰু এইফালেও ল'লোঁ এক ইঞ্চি অৰ্থাৎ দুইফালে এক এককৈ ল'লোঁ ওপৰৰ ফালে ল'লোঁ আধা ইঞ্চি আৰু এইফালেও ল'লোঁ আধা ইঞ্চি শৌ আৰু বাওঁ দুইফালে একেই ল'ব এতিয়া ওপৰৰ আধা ইঞ্চিৰ পৰা তলৰ এক ইঞ্চিলৈ মই আচডাল টানি ল'লোঁ আৰু আনফালে আধা ইঞ্চিৰ পৰা তলৰ এক ইঞ্চিলৈকে ধুনীয়াকৈ মিলাই ল'ব এয়া ধুনীয়াকৈ মিলি গৈছে ইয়াতে ল'ব লাগিব চাৰে চাৰি ইঞ্চি চাৰে চাৰি ইঞ্চিত চিনটা দি ইয়াৰ পৰা তললৈ এক ইঞ্চি ল'ব লাগিব এক ইঞ্চিত মই চিনটো দি এনেদৰে মিলাই দিলোঁ সেয়া আমাৰ ব্ৰাৰ ওপৰৰ ছাইডটো সম্পূৰ্ণ হৈছে এতিয়া কাটি ল'ব লাগিব আপোনালোকে যদি কাটিংটো ভালকৈ চাই শিকে তেতিয়াহ'লে আপোনালোকৰ ষ্টিচিঙত একো প্ৰব্লেম নাহে এটা ব্লাউজ সুন্দৰকৈ নিজে চিলাই পিন্ধিব পাৰিব ফ্ৰণ্ট পাৰ্টটো আমাৰ ৰেডি হৈ গৈছে এতিয়া তলৰখিনিৰ কাৰণে আমি জোখটো লৈ লৈছোঁ ন ইঞ্চি পালোঁ ন ইঞ্চিত দাগটো দি ল'লোঁ আৰু তলৰ ফালে দিব লাগিব আমি চাৰি ইঞ্চি এয়া চাৰি ইঞ্চিত দাগ দি আমি চিনবোৰ মিলাই মিলাই ল'লোঁ সাজবোৰ টানি ল'লোঁ এতিয়া এইফালে দিব লাগিব এক ইঞ্চি এক ইঞ্চিত চেন এটা দি ল'লোঁ হৈ গৈছে এতিয়া ইয়াৰ পৰা আমি চাৰে চাৰি ইঞ্চি ল'ব লাগিব চাৰে চাৰি ইঞ্চি লৈ পেলাই এইফালে আমি চেপটো দি দিব লাগিব এতিয়া আমি কাটি ল'ম মই আপোনালোকক একেবাৰে সহজ পদ্ধতিত শিকাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে চাৰে চাৰি ইঞ্চিত দাগ দিয়া ঠাইখিনিৰ পৰা আমি ওপৰলৈকে তিনি ইঞ্চিত চিন এটা দি ল'লোঁ আৰু তলৰ ফালে এক এক ইঞ্চি লৈ ল'ব লাগিব দুইফালে মই এক এক ইঞ্চি লৈ পেলাই সাজবোৰ মিলাই ল'লোঁ ব্ৰাটো আমাৰ সম্পূৰ্ণ হৈ গৈছে এতিয়া আমি হাতখন কাটিম হাতখন কাটিবৰ বাবে আপোনালোকে হাতৰ কাপোৰটো চাৰিভাগ কৰি ল'ব এয়া মই দেখুৱাই দিছোঁ এয়া চাৰিভাগ কৰি ল'ব তেতিয়া আপোনালোকৰ দুইখন হাত একেলগতে ওলাই যাব প্ৰথমতে আপোনালোকে হাতখনৰ দীঘলটোত চিন দিব আপোনালোকক যিমান দীঘল লাগে সেই অনুযায়ী চিনটো দি ল'ব মই দিছোঁ ন ইঞ্চি মোৰ হাতখনৰ দীঘলটো ন ইঞ্চি গতিকে মই ন ইঞ্চি দাগ এটা দি পেলাই এনেদৰে সমানকৈ আঁচ এডাল টানি ল'লোঁ এতিয়া আপোনালোকে ব্লাউজৰ বেক চাইডটো লৈ ল'ব এয়া বেক কাটিংটো লৈ পেলাই মই যিদৰে দেখুৱাইছোঁ সেইধৰণে জোখটো ল'ব ইয়ালৈকে আহিছে আমাৰ চাৰে আঠ গতিকে ওপৰৰ পৰা তললৈকে চাৰে আঠত চিন এটা দি ল'ব চাৰে আঠত চিনটো দি লৈ আঁচডাল টানি ল'ব ধুনীয়াকৈ বক্স এটা বনাই ল'ব তেতিয়াহ'লে আপোনালোকৰ জোখমাখবিলাক লোৱাত সুবিধা হ'ব এয়া মই বক্স বনাই ল'লোঁ আৰু এতিয়া মই ইয়াতে দুই ইঞ্চি এটা বেছিকৈ লৈছোঁ চিলাই মাৰ্জিনৰ কাৰণে আৰু ইয়াতো এডাল আঁচ টানি ল'লোঁ এয়া বক্সটো আমাৰ ৰেডি হৈ গৈছে এতিয়া মই এইখিনিতে ল'ব লাগিব আঢ়ৈ ইঞ্চি মই আঢ়ৈ ইঞ্চিত এইখিনিতে দাগ এটা দি ল'লোঁ আৰু আঢ়ৈ ইঞ্চিৰ পৰা ওপৰলৈ চিধাকৈ আঁচ এডাল টানি ল'লোঁ চিধাকৈ আঁচ এডাল টানি ল'লোঁ এতিয়া এই কোণাটোৰ পৰা ওপৰৰ কোণাটোলৈ এডাল আঁচ টানি ল'ব লাগিব তলৰ পৰা ওপৰলৈ মই আঁচ এডাল টানি ল'লোঁ এতিয়া এই আঁচডালৰ জোখ ল'ব লাগিব আচডালৰ জোখ লৈ আপোনালোকে ফিটাডাল এনেকৈ জাপি দিব আৰু মেডিল পইণ্টটো উলিয়াই ল'ব এয়া মেডিল পইণ্টটো মই উলিয়াই ল'লোঁ এতিয়া তলৰ ফালৰ পৰা ওপৰৰ ফাললৈ চেপ দি ল'ব দেখিছেনে মই কিদৰে চিনটো দি লৈছোঁ এতিয়া আমি হাতৰ তলৰ যিটো ঘেৰ থাকে সেইটোৰ চিন দিব লাগিব এইটো মই ছয় ইঞ্চি লৈছোঁ সকলোৰে বেলেগ বেলেগ হয় আপোনালোকে নিজৰ জোখ অনুযায়ী চিনটো দি ল'ব তলৰ ছয় ইঞ্চিৰ পৰা ওপৰলৈকে আঁচ এডাল টানি ল'লোঁ আকৌ দুই ইঞ্চি এটা লৈ পেলাই আঁচ এডাল টানি ল'লোঁ অৰ্থাৎ দুই ইঞ্চি দুই ইঞ্চি আমাক চিলাইৰ কাৰণে লাগিবই আপোনালোকে নিশ্চয় বুজি পাইছে মনোযোগেৰে ভিডিঅ' এটা চালে ভালদৰে বুজিব পাৰি এতিয়া আমি কাটি লৈছোঁ মই ভালদৰে একেবাৰে সহজ পদ্ধতিত আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে আৰু যিসকলে বুজি পাইছে আৰু ভিডিঅ'টো চাই ভাল পাইছে তেওঁলোকে এটা লাইক কৰি দিব এয়া আমি য'ত য'ত ফিটিং পইণ্টবিলাক আছে তাতে এনেকৈ কাটি ল'ব লাগিব তেতিয়া আপোনালোকৰ চিলাওঁতে কেতিয়াও অসুবিধা নহয় হাতখন আমাৰ কটা হৈ গৈছে এতিয়া আমি ফ্ৰণ্টৰ ফালে অকণমান কাটিংটো বেলেগকৈ দিব লাগিব বি আৰু এফ তাৰমানে বেক এণ্ড ফ্ৰণ্ট বুলি মই আপোনালোকৰ সুবিধা হোৱাকৈ লিখি দিছোঁ ফ্ৰণ্টৰ ফালে ওপৰত আমি ডেৰ ইঞ্চি এটা ল'ব লাগিব আৰু তলৰ ফালে হাফ ইঞ্চি ল'ব লাগিব এই হাফ ইঞ্চিৰ পৰা ওপৰৰ ডেৰ ইঞ্চি লৈ এনেদৰে অকণমান চেপ এটা দি ল'ব লাগিব আৰু কাটি ল'ব লাগিব যিসকলৰ ব্লাউজৰ হাতত কাপোৰ খোজকাঢ়ি থাকে এই টিপছটো ফ'ল' কৰিব আমাৰ হাতখনো সম্পূৰ্ণকৈ কটা হৈ গৈছে অৰ্থাৎ আমাৰ গোটেই কাটিংটোৱেই কমপ্লিট হৈ গৈছে